সকলোকে মাঘৰ বিহুৰ বহুত শুভেচ্ছা। মাঘৰ বিহু সকলোৱে ভালকে। হে গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। মই দেখাই মোৰ চেনেল ৰেখা ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰিলোঁ আৰু এতিয়া বাজিছে দুপৰীয়া 12টা আৰু 12টাৰ আজি মই এতিয়াই আৰম্ভ কৰিলোঁ ভিডিঅ'টো, কাৰণ ৰাতিপুৱা ভাগটো অলপ ব্যস্ত আছিলোঁ বাৰু আৰু ভিডিঅ'টো আৰম্ভ কৰিব পৰা নাই। আৰু এতিয়া কিবা এটা বনাম, মানে মই নাৰিকল ৰুকিম আৰু আজি বিহুৰ অলপমান আয়োজন কৰোঁ। আৰু মোৰ ফালৰ পৰা সকলো বন্ধু বান্ধৱীলৈ মাঘ বিহুৰ, ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু বিহুৰ অলপমান আয়োজন কৰোঁ বুলি ভাবিলোঁ। আৰু আপোনালোকক দেখাই যাম কি কি কৰোঁ, তেনেহ'লে ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু দিনটোত কি কি কৰোঁ সকলোখিনি অলপ অলপকৈ দেখুৱাই যাম। ঠিক আছে, তেনেহ'লে এতিয়াৰ পৰা ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰায় কমি আহিছে, এইখিনি পানী ওলাই আছে অলপ, এতিয়া এইখিনি আৰু ভাজিব লাগিব, আঠা হোৱা নাই। আৰু এতিয়া হয় আপোনালোকক দেখাম মই, চাই থাকিব ভিডিঅ'টো। এয়া প্ৰায় হ'ব হৈছে, ইয়াত হৈছে অলপ অলপ আঠা হৈছে। এতিয়া বনাম এটা হৈ গ'ল, আপোনালোকক দেখাব নোৱাৰিলোঁ আগৰখিনি, পাহৰি গৈছিলোঁ বাৰু মই ভিডিঅ' কৰিব। এতিয়া দেখালোঁ আৰু এইকেইটা তিনিজোৰা নাৰিকলত এইকেইটা লাড়ু ওলালে আৰু এনেকৈ বনালোঁ, কেনেকুৱা হৈছে লাড়ুকেইটা সেয়া চাওক। বিহুৰ লাড়ু বনাই আছো, চিৰাৰ লাড়ু। মোৰ দৰে আৰু কোনে কোনে এনেকৈ দুই হাতেৰে লাড়ু বনায়, মই দুখন হাতেৰে বনাই আছো। এয়া চিৰাৰ লাড়ু, বিহুৰ আয়োজন দেখা পাব। হেই এভৰিৱান, কাম চাম হৈ গ'ল আৰু এতিয়া জনাওঁ যে আপোনালোকক মোৰ চেনেলত আজি কেইবাগৰাকী মোৰ বন্ধু বান্ধৱী আহিলে আৰু ভোগালী বিহুৰ শুভেচ্ছা দিবলৈ আহিছে। আৰু কোন কোন আহিছে মোৰ চেনেলত আৰু কি কি ক'লে আহকচোন চাই লওঁ। হাই এভৰিৱান, আজি মই বিগ স্মাইল আহিছোঁ ৰেখাজ ব্লগৰ চেনেলত। থেংক ইউ ৰেখা মোক এইখিনি সুবিধা দিয়াৰ কাৰণে। আৰু ৰেখা, তোমালৈ মাঘৰ বিহুৰ বহুত বহুত শুভেচ্ছা মোৰ চেনেল বিগ স্মাইলৰ তৰফৰ পৰা আৰু মোৰ ফালৰ পৰাও। আৰু ৰেখাৰ লগতে ৰেখাৰ যিখিনি ছাবস্ক্ৰাইবাৰ ভিউৱাৰ্ছ সকলোকে মাঘৰ বিহুৰ বহুত শুভেচ্ছা। মাঘৰ বিহু সকলোৱে ভালকৈ এনজয় কৰক। হেপী মাঘ বিহু টু অল, বাই বাই। মই দেৱশ্ৰীয়ে সকলোলৈকে ভোগালী বিহুৰ ওলগ জনালোঁ। সময়বোৰ যাতে খুব ধুনীয়াকৈ পাৰ হওক আৰু মেজিৰ জুয়ে যাতে সকলোৰে জীৱনলৈ পোহৰ কঢ়িয়াই আনক তাৰে কামনা কৰিছোঁ। ভোগালী যিহেতু ভোগৰ উৎসৱ, চ' লাড়ু, পিঠা, দৈ, চিৰা সকলো খাওক আৰু উপভোগ কৰক। আৰু আমি আছোঁ এতিয়া বৰ্তমান অসমৰ বাহিৰত, দিল্লীত আছোঁ। ত' এইটো সময়ত অসমলৈ খুব মনত পৰে, ঘৰলৈ ফোন কৰিয়ে আছোঁ, কি হৈ আছে ঘৰত, কি কৰি আছে।
সো মনটো অলপ বেয়াও লাগে, তথাপিও কাপোৰযোৰ পিন্ধি আহি আপোনালোকক বিহুৰ উলগ জনালো। মোৰ চকুটো হেমেকি গৈছে কওঁতে, আৰু স্বাস্থ্যৱান থাকক আৰু সুখী থাকক। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম জোনালী তালুকদাৰ আৰু মই আহিছো আজি ৰেখা ব্লগত। আৰু ৰেখা ব্লগৰ জৰিয়তে মই আপোনালোকক জনাইছো মোৰ ঘৰৰ পৰা ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা। আৰু লগতে মই দেৰিকৈ হলেও জনাইছো নতুন বছৰৰ বহুত বহুত শুভেচ্ছা। নতুন বছৰটো যেন আপোনালোকৰ বহুত ধুনীয়াকে পাৰ হয়, এই বছৰটো যেন আপোনালোকে যি ভাবিছে তাকেই পূৰণ হয়, আৰু এই ভোগালী বিহুটো যেন আপোনালোকে বহুত ধুনীয়াকে উপভোগ কৰি পাৰে মই তাকেই কামনা কৰিছো। আৰু মই ভোগালী বিহুটো বহুতেই মিছ কৰিছো, কাৰণ মই অসমত নাই, অসমৰ বাহিৰত আছো, তো ভোগালী বিহুটো বহুতেই মই মিছ কৰিছো। আৰু ৰেখা ব্লগক আপোনালোকে আজিলৈ যেনেকেই মৰম কৰিছে আগলৈ তেনেকেই মৰম কৰিছে, বৰ ৰেখাই ভাবি থকা সপোনবিলাক যেন পূৰণ হয় তাকেই আপোনালোকে সদায় ৰেখা ব্লগৰ ভিডিঅ'বিলাক চাই চাব, বহুত ধুনীয়া ধুনীয়া ভিডিঅ' বনাই ব্লগ বনাই আপোনালোকৰ নাম, মোৰ চেনেলৰ নাম হৈছে এছামিজ গাৰ্ল হিন্দী চেনেল, যদি আপোনালোকৰ মন যায় আপোনালোকে চাবও পাৰে, আৰু যদি ভাল লাগে ভিডিঅ'বিলাক চাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আৰু ৰেখা কেনেকৈ আগুৱাই যোৱাত সহায় কৰি যাব আপোনালোকে, আজিলৈ আহিছো, জয় আই অসম। নমস্কাৰ, মই বন্দনা, মই আজি মোৰ চেনেল বন্দনাজ অল হবিজত নাই, মই আজি আহিছোঁ ৰেখা ব্লগছ নামৰ চেনেলটোলৈ। আৰু আপোনালোক সকলোলৈকে ৰেখাজ ব্লগ চেনেলৰ ফালৰ পৰা আৰু বন্দনাজ অল হবিজ চেনেলটোৰ সমূহ পৰিয়ালৰ ফালৰ পৰা আপোনালোক সকলোলৈকে ভোগালী বিহুৰ আন্তৰিক সেৱা ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ভোগালী বিহুত আপোনালোক সকলোৰে জীৱনলৈ সুখ সমৃদ্ধি শান্তি আৰু সম্প্ৰীতি কঢ়িয়াই আনে যাতে তাৰে কামনা কৰিলোঁ। আৰু এতিয়ালৈকে যদি ৰেখাজ ব্লগ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে ৰেখাই আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকে। আৰু এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ভিডিঅ' চোৱা নাই তেনেহ'লে প্লিজ আপোনালোকে মোৰ বন্দনাজ অল হবিজ নামৰ চেনেলটোলৈ আহিব আৰু মোৰ ভিডিঅ' চাব, আৰু যদি চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মোৰ আহিব লগা নেক্সট ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকে। আৰু আজিলৈ আহোঁ তেনেহ'লে, বাই বাই। হাই, মই অঞ্জন কলিতা, অঞ্জন কেশনৰ তৰফৰ পৰা ৰেখা ব্লগৰ সমূহ শুভাকাংক্ষীসকল আৰু অসমৰ ৰাইজলৈ মোৰ ফালৰ পৰা মাঘ বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা কৰোঁ অনাগত দিনবোৰত আপোনালোকৰ যাতে সুখ শান্তিময় হয় তাৰে কামনাৰে, ধন্যবাদ। নমস্কাৰ, মোৰ চেনেল আজি মোৰ চেনেলৰ জৰিয়তে নহয়, আজি মই ৰেখা ব্লগ চেনেলৰ জৰিয়তে সমূহ অসমবাসীলৈ আৰু ৰেখা ব্লগ চেনেলৰ সমূহ ভিউৱাৰ্ছ সমূহ ছাবস্ক্ৰাইবাৰলৈ ভগৱৰ্থ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা যাচিছোঁ। আৰু ৰেখা, তোমালৈ তোমাৰ পৰিয়াললৈ বহুত বহুত শুভেচ্ছা থাকিলে, আৰু তুমি ভাল ভাল ভিডিঅ' আমালৈ আগবঢ়োৱা। আৰু মোৰো এটা চেনেল আছে অৰ্চনা ছবি বুলি, আৰু সকলোৱে যদি চোৱা নাই তেতিয়াহ'লে চাব, এবাৰ চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো দুবাই অল কৰি দিবলৈ একেবাৰে নাপাহৰিব। শেষত পুনৰ এবাৰ সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জনাই নমস্কাৰ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ভূমিজা ৰভাই ভূমিচুৱাৰ চেনেলটোৰ পৰা সমূহ অসমবাসী ৰাইজক ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আশা কৰোঁ আপোনালোকৰ আহিবলগীয়া দিনবোৰ সুখ আৰু শান্তিৰে ভৰপূৰ হওক, তাৰেই কামনা কৰিলোঁ। লগত ধন্যবাদ। নমস্কাৰ, মই ৰেখা, মোৰ চেনেল ৰেখা ব্লগৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা কৰোঁ আন আন বছৰৰ দৰে এইবেলিও যাতে আমি ভোগালী বিহুটো ভালদৰে উপভোগ কৰিব পাৰোঁ তাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ। আপোনালোকে সকলোৱে হেলদি থাকক, সুস্থ থাকক, হেপী ভোগালী বিহু, বাই বাই।